everyone, welcome back to my YouTube channel. তো মোৰ বাইকখন লোৱা অলৰেডি বহুত দিন হৈ গ'ল আৰু 10,000 কিলোমিটাৰ মই কমপ্লিট কৰিছোঁ. চ' এজ ইউৰ ৰিকুৱেষ্ট বহুত কেইজনে ডিমাণ্ড কৰিছিলে, তো মই এটা অনাৰশ্বিপ ৰিভিউৰ ভিডিঅ' এটা লৈ আহিছোঁ. তো আজি কিছুমান পইণ্ট এই ভিডিঅ'টোত আমি ডিছকাছ কৰিম. তো তেতিয়া আপোনালোকক ক্লিয়াৰ হৈ যাব প্ৰ'জ এণ্ড কনছ কি আছে বাইকখনত. তো ফাৰ্ষ্ট অফ অল উইদাউট ৱেষ্টিং এনি টাইম আমি প্ৰথমতে ইঞ্জিনৰ কথালৈ আহিছোঁ. ইঞ্জিনৰ যোনটো আউটপুট হয় বহুত স্মুথ হয়, ভাইব্ৰেশ্যন ফ্ৰী হয় ইঞ্জিনটো. তো মেইনলি ডুৱেল পাৰ্পজৰ ইঞ্জিন হয়. চিটিটো ধুনীয়াকৈ চলাব পাৰি আৰু মেনুভাৰেবিলিটিটো বহুত ধুনীয়া হয়, কাৰণ 158 kg হয় বাইকখন. আৰু মই ইয়াত আপোনালোকক দেখাই দিম কি মডিফিকেশ্যনছ মই কৰিছোঁ আৰু কনছ কি আছে সেইবিলাক গোটেইখিনি দেখাই দিম. তো এজ ইউ কেন চি মই ইয়াত হেণ্ডেল বাৰ ৰাইজাৰ ইনষ্টল কৰা আছে. তো অলপ লং জাৰ্ণিৰ কাৰণে যোনটো মানে এচেঞ্চিয়েল হয়. ছেকেণ্ডলি ইয়াত যোনটো ইয়াত প্ৰব্লেম আছে আপোনাৰ নাকুল গাৰ্ড যোনটো দিছে হিৰ' ফালৰ পৰা, এজ ইউ কেন চি. তো নাকুল গাৰ্ডটো টোটেলি প্লাষ্টিক হয়, সেইটো কাৰণে অকণমান প্ৰব্লেম আছে. তো এইটো মেটেলৰ নহয়, জাষ্ট এটা শ্ব' অফৰ কাৰণে হয়. সেইটো মই বহুত জল্দি চেঞ্জ কৰি ল'ম. আৰু মেটেল গাৰ্ড আহে, মেটেল গাৰ্ডটো লগাটো বেছি ৰিলায়েবল হয়. চ' মই মানে অফ ৰোড বেছিকৈ কৰোঁ সেইটো কাৰণে. তো এজ ইউ কেন চি চিটিত বহুত ইজি হয় বাইকখন চলাবৰ কাৰণে আৰু কোনো প্ৰব্লেম নাই. মানে হেড টু হেড পূৰা ট্ৰেফিকতো ধুনীয়াকৈ ওলাই লৈ যাব পাৰি বাইকখন. তো ন' প্ৰব্লেম, ইছ্যু একো নাই. আৰু গিয়েৰ যোনটো গিয়েৰ বক্স হয় বহুত স্মুথ হয় আৰু কেতিয়াও গিয়েৰ লাগি নধৰে. সেইটো কাৰণে চলাবলৈ বহুত ইজি হয়, স্মুথ হয়, টল হয় গিয়েৰ ৰেচিঅ'টো. আৰু 1 নম্বৰ গিয়েৰ মানে পূৰা ল' এণ্ড টৰ্কটো আছে. তো মই এতিয়ালৈকে যিমানখিনি অফ ৰোড কৰিলোঁ তাত মই মানে পাৱাৰ আউটপুটত একো প্ৰব্লেম পোৱা নাই. কিন্তু যদি কোনোবাই পিলিয়ন উঠাই কিনে বাইকখন ৰাইড কৰে তেতিয়াহ'লে লং ৰাইডত মই যাবলৈ নকওঁ, তেতিয়া অলপ পাৱাৰটো ড্ৰপ হ'ব পাৰে. আৰু ইয়াত যোনটো হয় ছিটিং কমফৰ্টটো প্ৰথম অৱস্থাত মোৰ অলপ ছিটটো হাৰ্ড লাগিছিলে, কিন্তু মই অলপ মডিফিকেশ্যন কৰিলোঁ. তো মই হিৰ'ৰ যোনটো ছিট কভাৰ হয় সেইটোৱে লগালোঁ. এতিয়া ধুনীয়াকৈ কমফৰ্ট আছে, ছিটটো বহুত ধুনীয়া হৈ গ'ল এতিয়া. আৰু ইয়াত মেইনলি মন দিবলগীয়া কথাটো হৈছে চেইনটো বহুত লুপ কৰিবলগীয়া হয় ইয়াত, মানে এজ ইউ কেন চি বহুত ধূলি টানে চেইনটোৱে. আৰু মই ইয়াত ছেকেণ্ডলি প্ৰব্লেম পাই আছিলোঁ লাইটটো মানে কি হয়, থ্ৰ' ঠিকেই আছে, ইলুমিনেশ্যন ঠিক আছে, কিন্তু প্ৰব্লেমটো হয় টাৰ্ণিঙত. যেতিয়া মই পাহাৰত টাৰ্ণ লওঁ, এজ ইউ কেন চি মোৰ যোনখিনি আগতে দিয়া ভিডিঅ' আছে তাত আপোনালোকে দেখিব ৰাতি ৰাইডত মোৰ বহুত প্ৰব্লেম হৈ গৈছিলে. তো মই লাষ্ট আনএনি ৰাইডটো কমপ্লিট কৰি আহিয়ে অক্সিলিয়াৰী লাইট লগাইছোঁ ইয়াত, ফগ লাইট উইথ হাৰ্নেছ. তো হাৰ্নেছটো এইটো কাৰণে লগালোঁ যে মানে বেটেৰীত কোনো ধৰণৰ লোড নপৰে, সেইটো কাৰণে হাৰ্নেছ ইনষ্টল কৰা হৈছে. তো এটা বেছিক লাইট হয়. মই প্ৰডাক্টৰ ডেছক্ৰিপশ্যন ইয়াত দি নিদিওঁ, কাৰণ এইটো এটা স্পনচাৰ ভিডিঅ' নহয়, জাষ্ট আপোনালোকক মই যোনখিনি ভাল বেয়া আছে চব সেইখিনি শ্বেয়াৰহে কৰি দিছোঁ. তো হোপছ' আপোনালোকে দেখিছে এইটো লাইটটো, থ্ৰ'টো বহুত ধুনীয়া হয়. এতিয়া মোৰ লাইটৰ প্ৰব্লেম নাই, কিন্তু আগতে লাইটটোৱে মোক বহুত প্ৰব্লেম দিগদাৰ দিছিলে. আৰু বিশেষকৈ ৰাতি নাইট ৰাইডত বহুত প্ৰব্লেম হৈ গুচি যায়. তো এতিয়া ঠিকে আছে, এতিয়া ধুনীয়াকৈ মেনেজ কৰিব পৰা যায়. আৰু ইয়াত হৈ গ'ল আপোনাৰ তাৰ পিছৰ পইণ্টটো হৈ গ'ল যোনডাল ষ্টেণ্ড দিছে, ষ্টেণ্ডটো ঠিকে দিছে, বহুত মানে ৱেট ল'ব পৰা এটা ভাল কোৱালিটি ষ্টেণ্ড দিছে. কিন্তু প্ৰব্লেমটো হয় যেতিয়া আমি বাইকখন ৰখাব লওঁ তেতিয়া মানে ছাৰ্ফেচটো চাই ল'ব লাগে, অলপ মানে ল' লেভেলৰ ছাৰ্ফেচ হ'লেহে আমি তাত ষ্টেণ্ড কৰিব পাৰোঁ ধুনীয়াকৈ বাইকখন. একেবাৰে প্লেইন বা অলপ হাই গ্ৰাউণ্ড যদি থাকে তেতিয়াহ'লে ষ্টেণ্ড কৰাৰ পিছত আকৌ বহুত মানে প্ৰব্লেম হৈ যায়. তো আৰু এটা কথা ক'ম আপোনালোকক, যদি কোনোবা ৰাইডাৰৰ হাইট 5'5" যদি কমৰ হয় তেতিয়াহ'লে এইখন বাইক তেওঁৰ কাৰণে ডেফিনেটলি নহয়, অকণ প্ৰব্লেম হ'ব চলাবৰ কাৰণে. আৰু মেইনলি যোনবিলাক ছিটুৱেশ্যন আহে অফ ৰোডত তেওঁলোকৰ প্ৰব্লেম হ'ব পাৰে. কিন্তু মোৰ প্ৰব্লেম হোৱা নাই, মোৰ 5'9" হয়, 5'9", 5'10" এনেকুৱাই হ'ব. তো মোৰ হাইটৰ ক্ষেত্ৰত কোনো ইছ্যু নাই, সেইকাৰণে ন' প্ৰব্লেম. আৰু মাইলেজৰ কথা ক'বলৈ যাওঁতে গোটেই দিনটো এখন 80-90 ধুনীয়াকৈ ইঞ্জিনত ষ্ট্ৰেছ দি কিনে চলাই আহিব পাৰি. কিন্তু যদি হাই স্পীড মেইনটেইন কৰে তেতিয়াহ'লে 40 বা 45ৰ ভিতৰত মাইলেজ আহি গুচি যায়. যদি নৰ্মেল স্পীড এটা কনষ্টেণ্ট স্পীড মেইনটেইন কৰে, ৰাস্তাও যদি ভাল লাগে, তেতিয়াহ'লে আৰামছে 50+ আপোনালোকে ধুনীয়াকৈ এচিভ কৰি ল'ব পাৰিব ইয়াৰ পৰা. আৰু বিশেষ মানে প্ৰব্লেম তেনেকৈ একো পোৱা নাই. কিছুমান চাউণ্ড আহে, অলপ চেইনৰ চাউণ্ডটো ওলায়, সেইটো নৰ্মেল হয়। আৰু
আৰু ইয়াত মেইনটেনেঞ্চ যোনটো কষ্ট হয়, মেইনটেনেঞ্চ কষ্ট মোৰ হায়েষ্ট 2000লৈকেহে বিল হৈছে ইঞ্জিন অইল আৰু এইবিলাক লগাই। আৰু এটা কথা ক'বলৈ যাব লাগিব, ব্ৰেকটো কিন্তু বহুত যায়, ব্ৰেক এণ্ড টায়াৰ ৰেয়াৰ ছাইডৰ। তো ব্ৰেকটো বহুত যায় আৰু মই বহুত এপ্লাইও কৰোঁ, মানে যোনটো হিৰ'ৰ পৰা দিছিলে ব্ৰেক পেড, তো সেই ব্ৰেক পেডটো অলৰেডি মোৰ খতম হৈ গ'ল। তো সেই বস্তুটো পাবলৈ অলপ প্ৰব্লেম হয়, আমাৰ ডিলাৰত অহা নাছিলে। তো মই এইটো আপোনালোকক হেক কৈ দিছোঁ, আপোনালোকে CB ডেজলাৰ যোনখন হণ্ডাৰ বাইক আছিলে এতিয়া বৰ্তমান ডিছকণ্টিনিউ হৈ গ'ল। তো তাৰ যোনটো ব্ৰেক পেড হয় ৰেয়াৰ ছাইডত, তো সেই ব্ৰেক পেডটো ইয়াত ধুনীয়াকৈ লাগি যাব। কিন্তু ব্ৰেক পেডটো বহুত ডাঙৰ হয় আৰু বহুত দিন যাব, কিন্তু ইফিচিয়েণ্ট হয় ব্ৰেকটো, একো হেম্পাৰ নকৰে, ধুনীয়াকৈ চলাব পাৰিব। আৰু আগফালৰ যোনটো টায়াৰ হয়, টায়াৰটো যোৱা নাই, এজ ইউ কেন চি। এইটো ডিছপ্লেড হয়, ডিছপ্লেডটো যোৱা নাই, ডিছপ্লেডটো ধুনীয়া হৈ আছে প্ৰায়। কিন্তু পিছফালৰ টায়াৰ যোনটো হয়, পিছফালৰ টায়াৰটো প্ৰায় 30% মান অলৰেডি গৈছে। 10,000 কিলোমিটাৰ টায়াৰ অলৰেডি 30% মান গৈছে। কেংচাপ্টৰ চেইন স্পকেটৰ কোনো প্ৰব্লেম নাই, ধুনীয়াকৈ স্মুথলি চলি আছে। মাত্ৰ অকল মই চেইনটো ক্লিন কৰি থাকিব লাগে, আৰু অলপ বাইকখন লেতেৰা হৈ আছিলে, তো ৱাছ কৰিব লাগিব এইকেইদিনতে। তো ইন ফিউচাৰ আৰু নতুন ৰাইড প্লেনিং হৈ আছে, বহুত সোনকালে নতুন ভিডিঅ' আহিব। তো এতিয়ালৈকে বাইকখন চলাবলৈ যোনটো মজা, তো সেইটো অলৰেডি আহি গৈছে। বা 3 মাহমান লাগে এখন বাইকত মানে টোটেলি হাতটো আহিবৰ কাৰণে। যদি আপুনি প্ৰফেশ্যনেল নহয়, বিগিনাৰ হয়, তো তেতিয়া ইমানটো টাইম দিব লাগে বাইকখন যাতে আকৌ পূৰা হেণ্ডি হৈ যায়। কৰ্ণাৰিঙত কোনো প্ৰব্লেম নাই, কৰ্ণাৰিঙত ইছ্যু নাই, মানে ফাষ্ট কৰ্ণাৰিং নহয়, KTM টাইপৰ নহয় আৰু। কিন্তু অফ ৰোডত যোনখিনি কৰ্ণাৰিং থাকে বা পাহাৰত যোনখিনি হেয়াৰপিন বেণ্ড থাকে, সেইখিনিত বহুত কনফিডেণ্টলি মানে ল'ব পৰা যায়। তো এটা ভেলু ফৰ মানি প্ৰডাক্ট হয়। আৰু যোনখিনি ইয়াত ব্লুটুথ কানেক্টিভিটি বা কিবা তেনেকুৱা যোনখিনি দিছে, সেইখিনি মই আজিলৈকে ইউজেই কৰা নাই। তো সেইকেইটা মোৰ কাৰণেতো ইউজলেছ হৈ আছে। আৰু মিৰৰখন যি হয়, মিৰৰত যিখন দিছে, তো সেইখন অলপ হেণ্ডেল বাৰৰ পৰা অলপ বেছিয়ে বাহিৰলৈ লোৱা হয়। তো মোৰ অলপ এইবিলাক দাগ লাগি গৈছে, এজ ইউ কেন চি। তো সেইখিনিয়ে হয়, মাইনৰ প্ৰব্লেম হয়, এইবিলাক চব অভাৰকাম কৰিব পাৰি। তো সেইটো কাৰণে এইখিনি প্ৰব্লেমে একো আপোনাৰ কাৰণে ডিল ব্ৰেকাৰ নহয়। মাইলেজটো ধুনীয়া পায়, মেইনটেনেঞ্চ কষ্ট ইমান নাই, ইঞ্জিনত পাৱাৰ আছে, টৰ্ক আছে, আৰু দুটা পাৰপজত ইউজ কৰিব পাৰি। চিটি পাৰপজত আপুনি যদি অফিচলৈ ডেইলি নিবলৈ ইউজ কৰিব পাৰে, ন' প্ৰব্লেম। হেড টু হেড ট্ৰেফিকতো ধুনীয়া পাৰফৰ্মেঞ্চ দেখায়, কাৰণ মেনিভাৰেবিলিটিটো বহুত ধুনীয়া হয়। টাউনত হওক বা চিটি তেনেকুৱাতো ধুনীয়াকৈ উলিয়াই লৈ যাব পাৰি। আৰু উইকেণ্ডত আপুনি অফ ৰোডতো যাব পাৰে, বা কোনোবা তেনেকুৱা ধৰণৰ হিলি এৰিয়াত বা তেনেকুৱা ধৰণৰ ৰাইডতো যাব পাৰে। মিনিমাম যদি কম ডিষ্টেঞ্চৰ ৰাইড হয়, তেতিয়াহ'লে আপুনি পিলিয়নকো লগত লৈ যাব পাৰে, কমফৰ্ট আছে। তো এইখিনি পইণ্টে আপোনালোকৰ লগত ডিছকাছ কৰিবলগীয়া আছিলে। আৰু এজ এ অনাৰ অফ এন XPulse, তো মই হেপী হয়। আৰু যোনখিনি প্ৰব্লেম আছে সেইখিনিও ইয়াত শ্বৰ্ট আউট কৰিব পৰা যায়। তো সেইটো কাৰণে ইটছ এ ভেল ফৰ মানি বাইক, আৰু ডিলটো বহুত ধুনীয়া হয়। তো আজি ইমানতে ভিডিঅ'টো এণ্ডিং কৰিছোঁ। আপোনালোকৰ যদি কিবা কুৱেশ্যন বা কুৱেৰি থাকে, তেতিয়াহ'লে ইউ কেন DM ইন মাই ইনষ্টাগ্ৰাম, আৰু ডাইৰেক্টলি আপুনি মোক মেইলতো সুধিব পাৰে বা কমেণ্টতো সুধিব পাৰে। তো কমেণ্ট ছেকশ্যনটো অ'পেন হৈ আছে, তো আপোনালোকে ভৰাই দিব কমেণ্টত। তো বহুত সোনকালে লগ পাম নতুন ভিডিঅ'ত। ৰাইড ছেফ, গুড বাই এণ্ড টেক কেয়াৰ।